অভিনেতা সোনু সুদৰ মহানুভৱতা আৰু দৰিদ্ৰ শিক্ষাৰ্থী লৈ অভিনেতাগৰাকীয়ে আগবঢ়াইছে স্কলাৰশ্বিপ। উচ্চ শিক্ষাৰ বাবে শিক্ষাৰ্থীসকললৈ এই স্কলাৰশ্বিপ আগবঢ়াব অভিনেতাগৰাকীয়ে। এই মুহূৰ্তত আমি জনাই আছো দৰিদ্ৰ শিক্ষাৰ্থীলৈ অভিনেতা সোনু সুদৰ স্কলাৰশ্বিপ আৰু উচ্চ শিক্ষা গ্ৰহণৰ বাবে শিক্ষাৰ্থীসকললৈ এই স্কলাৰশ্বিপ আগবঢ়াব আৰু দেশৰ কেইবাখনো বিশ্ববিদ্যালয়ৰ সৈতে ইতিমধ্যে যোগাযোগ স্থাপন কৰা হৈছে। আৰু চুৰুজ সুদৰ স্কলাৰশ্বিপ শীৰ্ষক স্কলাৰশ্বিপৰ অধীনত দিয়া হ'ব এই ধনৰাশি। আৰু 2 লাখতকৈ কম উপাৰ্জন পৰিয়ালৰ শিক্ষাৰ্থীসকললৈ এই ধন আগবঢ়োৱা হ'ব। আৰু স্কলাৰশ্বিপ লাভ কৰা শিক্ষাৰ্থীসকলৰ পঢ়া শুনাৰ লগতে খোৱা বোৱাৰো সকলো খৰচ বহন কৰিব অভিনেতাগৰাকীয়ে। আৰু আগ্ৰহীসকল এই স্কলাৰশ্বিপৰ সুবিধা লাভ কৰিব পাৰিব। দেশৰ কেইবাখনো বিশ্ববিদ্যালয়ৰ সৈতে ইতিমধ্যে যোগাযোগ স্থাপন কৰিছে অভিনেতাগৰাকীয়ে। আৰু চুৰুজ স্কলাৰশ্বিপ শীৰ্ষক স্কলাৰশ্বিপৰ অধীনত দিয়া হ'ব এই বিশেষ ধনৰাশি। আৰু 2 লাখতকৈ যিসকল লোকৰ কম উপাৰ্জন আছে সেই পৰিয়ালসমূহৰ শিক্ষাৰ্থীসকলে এই সুবিধা লাভ কৰিব। আৰু স্কলাৰশ্বিপ @sonusud.mit মেইল কৰিব পাৰিব। যিসকল শিক্ষাৰ্থী এই স্কলাৰশ্বিপ লাভৰ বাবে আগ্ৰহী তেওঁলোকে scholarship@sonusud.mit মেইল কৰিব পাৰিব। এই মুহূৰ্তত এটা আমি ভাল খবৰ জনাইছো যে বিভিন্ন সময়ত অভিনেতাগৰাকীৰ মহানুভৱতাৰ পৰিচয় পোৱা গৈছে। যিহেতু অসমৰ এগৰাকী অতি দৰিদ্ৰ ৰোগী আছিল, দুৰাৰোগ্য ৰোগত ভোগা এগৰাকী ৰোগী আছিল, যাক সহায় কৰিবলৈ আগবাঢ়ি আহিছিল অভিনেতাগৰাকী। আৰু শেহতীয়াকৈ দৰিদ্ৰ শিক্ষাৰ্থীসকলৰ বাবে এই অভিনেতাগৰাকী আগবাঢ়ি আহিছে। বিভিন্ন সময়ত যেনেধৰণেৰে মহানুভৱতাৰ পৰিচয় তেওঁ দাঙি ধৰিছে আৰু শেহতীয়াকৈ এই মহানুভৱতাৰ পৰিচয় দিবলৈ ওলাইছে অভিনেতাগৰাকীয়ে। দৰিদ্ৰ শিক্ষাৰ্থীসকলৰ বাবে বিশেষ সুবিধা আগবঢ়াইছে অভিনেতাগৰাকীয়ে আৰু বিশেষ স্কলাৰশ্বিপৰ সুবিধা প্ৰদান কৰিব দৰিদ্ৰ শিক্ষাৰ্থীসকলক। যিসকল শিক্ষাৰ্থীৰ পৰিয়ালৰ উপাৰ্জন বাৰ্ষিক আয় 2 লাখতকৈ কম তেওঁলোকৰ বাবে এই বিশেষ সুবিধা আগবঢ়াইছে অভিনেতাগৰাকীয়ে। উচ্চ শিক্ষাৰ বাবে যিসকল লোক শিক্ষাৰ্থী আগ্ৰহী সেই আগ্ৰহী শিক্ষাৰ্থীসকলে এই সুবিধা লাভ কৰিব পাৰিব আৰু ইতিমধ্যে দেশৰ কেইবাখনো বিশ্ববিদ্যালয়ৰ সৈতে সংযোগ স্থাপন কৰিছে অভিনেতাগৰাকীয়ে। আৰু স্কলাৰশ্বিপৰ নাম দিয়া হৈছে চুৰুজ সুদৰ স্কলাৰশ্বিপ। আৰু এই স্কলাৰশ্বিপৰ আপুনিও সুবিধা লাভ কৰিব পাৰিব। আৰু আপুনি যদি সেই সুবিধা লাভৰ বাবে লাভ কৰিবলৈ বিচাৰে তেনেহ'লে আপুনি সবিশেষ জানিব পাৰিব বা মেইল কৰিব লাগিব scholarship@sonusud.mit। চুৰুজ স্কলাৰশ্বিপ শীৰ্ষক এলানি এই স্কলাৰশ্বিপ আছে, স্কলাৰশ্বিপ আপুনিও লাভ কৰিব পাৰিব।